30 অক্টোবর নিখা গোবিনপুর মাজুলি গাঁত এক ভয়ানক অগ্নিকাণ্ড সংঘটিত হয়। মৰঙীৰ মাজুলি গাঁৱৰ ডিম্পু দত্ত নামৰ লোকজনৰ বাসগৃহটো জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হয়। প্ৰতি বছৰৰ দৰে এইবাৰো 30 অক্টোবৰ দিনটোত গণেশগুৰিত নিহত লোকসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুষ্ঠানৰ লগত সংগতি ৰাখি গাঁৱৰ নামঘৰত অনুষ্ঠিত কৰা ভাওনা চাবলৈ গৈছিল গৃহস্থ। কিন্তু ভাওনা চলি থকাৰ মাজতে স্থানীয় একাংশ লোকে ঘৰ জ্বলাৰ খবৰ দিয়াত ৰাইজে দৌৰি ঢাপলি জুই নুমাবলৈ চেষ্টা কৰে যদিও তৎমুহূৰ্ততে ঘৰটো জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হয়। ঘৰৰ এপদো সামগ্ৰী উদ্ধাৰ কৰিব নোৱাৰিলে। তেওঁলোকৰ ওচৰত আজি আহি উপস্থিত হয়হি মৰঙী জিলা পৰিষদৰ সদস্য পুৰবী শৰ্মা আৰু তেওঁ আজি আহি ডিম্পু দত্তক কিছু সঁহাৰি হিচাপে কিছু অত্যাৱশ্যকীয় সামগ্ৰী দি সহায় কৰে আৰু তৎকালীনভাৱে চৰকাৰী সা সুবিধা পোৱাৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। তেওঁ এই মহানুভৱতাক সকলোৱে শলাগ লৈছে। তাৰপিছত চাউল এনেকৈ দিছে, সাহাৰ্য দিছে, তাৰপিছত বাইদেউ টিংপাত এনেকৈ দিম বুলি কৈছে, তাকে শুনি ভাল লাগিছে। টিং কাইলৈ দিয়া কথা আছে, চাই মেলি গৈছে, ভাল লাগিছে। আজিও বাইদেউ চাউল দালি এনেকৈ দিছে আৰু, দিছে চাউল দালি আলু বিস্কুট বাইদেউ দিছোঁ, ভাল লাগিছে। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইমছ।